হিদাজ ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। নতুন এটা ভিডিঅ'লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আশা কৰোঁ আপোনালোকে ভালে আছে। প্ৰথমে মোক নহয় আপোনাৰ বিচনাখন চাওক। আজি মই এখন মিটিঙলৈ গৈছিলোঁ। যোৱাৰ আগত কিমান যোৰ কাপোৰ পিন্ধিছোঁ জানেনে, গাত মানে একো নেখায়, চব ব্লাউজটো নেখায়, মানে ব্লাউজটো এইখিনিৰ পৰা মাৰিছোঁ নেখায়, সিফালৰ পৰা পিঠিৰ পৰা নেখায়। অ' আজি মানে বহুত সময় গ'ল। মই এখন মিটিঙলৈ গৈছিলোঁ, উমেন ডেভেলপমেণ্টৰ ওপৰত এখন মিটিং হৈছিলে। সেইখন মিটিংখনলৈ গৈছিলোঁ, ভাল লাগিলে, বহুত মানে কথা জানিব পাৰিলোঁ আৰু ভাল লাগিলে। মোৰ লাইটটো ফিউজ হ'ল, লগাবহে লাগিব, ক'লা ক'লা দেখিছে চাগে। আৰু গৈছোঁ কেইটাত জানে, গৈছোঁ 12টাত, আহি পাইছোঁ এতিয়া 4টা বাজিলে। ৰুণুক নাই, মাদ্ৰাছা গ'ল, আৰু মিটিঙত মই একো দেখাব পৰা নাই যিহেতু এইবোৰ ইউটিউবৰ লগত ৰিলেটেড নহয়, একেবাৰে ছেপাৰেট বেলেগ বস্তু, সেইকাৰণে এইবোৰ নাই দেখুওৱা। ফটো উঠিছিলোঁ বাৰু, নুঠা নহয়, কপি কপি ফটো দিম বাৰু মই আপোনালোকক দেখাম। গতিকে এইবোৰ দেখি এতিয়া যোৱা সময়তো ল'ৰালৈকে গ'লোঁ, এতিয়া সামৰা সময়তহে মোৰ জান মৰিব, এতিয়া কেনেকৈ সামৰো ভাবিয়ে ভয় লাগিছে। গতিকে যিহেতু আৰম্ভ কৰিছোঁ, এদিন লাগে দুদিন লাগে নেজানো, মই আপোনালোকক অলপ অলপকৈ দেখাই গৈ থাকিম, চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণকৈ। আৰু মই প্ৰথম মই গোটেই লুকটো দেখাইছোঁ আপোনালোকক, আজি কি পিন্ধি গৈছিলোঁ। চিম্পুল এখন মেখেলা পিন্ধিছোঁ, এইখন হৈছে ৰিহা, আৰু আৰু এইটোখন হৈছে, এইটো মানে এক্সট্ৰা ব্লাউজ, এইটো মই ব্লাউজটো কিনি লৈছিলোঁ এক্সট্ৰাকৈ। এইয়া দেখিছেনে, আইনাখনত দেখাই দিছোঁ। মই আপোনালোকক লগ পাইছোঁ একেবাৰে সন্ধিয়াহে, সন্ধিয়া মানে এতিয়া বাজি গ'ল 6:10 হ'ল, আৰু ভাবিছোঁ আপোনালোকক আজি অকণমান ৰেচিপি এটা দিম, মানে সৰু ৰেচিপি এটা। বহুতে মানে কৈ আছিলে যে বা আপুনি সানিকি পিঠা কেনেকৈ বনায়, মই আগতে কেইবাবাৰো দেখাইছোঁ তেওঁলোকক সানিকি পিঠা বনোৱাটো আপোনালোকক দেখাইছোঁ। তাৰে মাজত বহুতে কৈছে যে বা নুঠে বা কেলে নুঠে, আপুনি কেনেকৈ বনায় প্ৰচেছটো দেখাই দিবচোন। মই ভাবিলোঁ আজি আপোনালোকক মই কেনেকৈ বনাওঁ প্ৰচেছটো দেখাই দিওঁ, কিন্তু আজি ভাবিছোঁ বগা নহয়, কেইবাটাও কালাৰৰ দেখাওঁ আপোনালোকক, কাৰণ এনেইতো জেনেৰেলটো খায়ে থাকোঁ, আৰু নাৰিকলো যিহেতু ৰেডি কৰি থৈছোঁ, গতিকে মইনো কেনেকৈ বনাওঁ গোটেইকেইটা কালাৰ দি পেলাই বনাম, যিহেতু ভাল লাগে ন কেতিয়াবা এনেকুৱা কালাৰফুল বনাই পেলাই, মাজে মাজে মোৰ বনোৱা হয় তেনেকৈ। গতিকে আজি বনাওঁ বুলি ভাবিছোঁ, আৰু বনাওঁতে ভাবিলোঁ আপোনালোকৰ লগতে শ্বেয়াৰ কৰি দিওঁ, গতিকে বোলকচোন যাওঁ কেনেকৈ বনাইছোঁ আপোনালোকক তাকে দেখাওঁ। আৰু ৰেচিপিটোৰ কাৰণে এইফালে মই গৰম পানী কৰিলোঁ, ভনী মানে কুহুমীয়া গৰম, আৰু বহুত বেছি উতলা নহয়। আজি আমাৰ বাল্বটোহে খেলি মেলি কৰি আছে, এবাৰ জ্বলিছে এবাৰ নুমাইছে। পিঠাগুড়ি অলপ দি দিছোঁ, আৰু মোৰ পিঠাগুড়ি আজি খতম, যিহেতু মই নগাঁৱৰ পৰা আনো ন মায়ে দি পঠিয়া পিঠাগুড়ি, সেইকাৰণে মানে আছিলে আৰু আজি পূৰা শেষ হৈ যাব, নাথাকে আৰু। গতিকে মই এইখিনি ধুনীয়াকৈ খচি লওঁ, ইয়াতে অকণমান মই নিমখ দিছোঁ, আৰু এতিয়া একো নিদিওঁ, অলপ কুহুমীয়া গৰম পানী দি গোটেইখিনি খচি লওঁ, যিহেতু মই এইখিনি আধা ভজা পিঠাগুড়ি ন, বহুতেই সুধিব বা কি পিঠাগুড়ি লাগে, সিহঁতক মোক তেওঁলোকক মই এটা কথাই কওঁ যে আপোনালোকে কেঁচা পিঠাগুড়ি ল'ব পাৰে, যিটো খুন্দি পেলাই মানুহে বনায় ন, আৰু যিকোনো চাউলৰ ভাত খোৱা যিকোনো চাউলৰ পিঠাগুড়ি আপোনালোকে ল'ব পাৰে। মোৰ এইখিনি কিন্তু কমচে বহুত দিনৰ পিঠাগুড়ি, যিহেতু আমি আধা ভাজি পেলাই থৈ দিওঁ ন, গোটা গোটাবোৰ দেখি গম পাইছে, আধা ভাজি পেলাই ধুনীয়াকৈ থৈ দিওঁ আৰু বহুত দিনলৈকে থাকে, গতিকে এনেদৰে সংৰক্ষণ কৰি ৰাখিব পাৰি ভাজি পেলাই, কেঁচাই থলে যিহেতু বেয়া হৈ যাব ন। গতিকে এইখিনিত মই এতিয়া গৰম পানী দি খচি লওঁ, এবাৰতে গোটেইখিনি পানী দি নিদিব, যিহেতু প্ৰথমে আটা খচা নিচিনা অলপ খচি ল'ব লাগিব। আটা খচা নিচিনা পূৰা খচি লওঁ, খচাটো ভাল হ'লে পিঠাটো ধুনীয়া হয়, বহুতে কয় যে বা পিঠাটো আমাৰ নুঠে ভাল নহয়, তেওঁলোকৰ আচলতে খচাটো ভাল নহয়, সেইকাৰণে হয় তেনেকুৱা, কাৰণ নহ'লে এইটো পিঠা নুঠাৰ কোনো কথাই নাই। চাবচোন মই আজি যেনেকৈ বনাওঁ আপোনালোকে তেনেকৈ বনায়, যাৰ যাৰ নুঠে বুলি কৈছে মই তেওঁলোকক কৈছোঁ এনেদৰে বনাই চাবচোন, নিশ্চয় উঠিব। এইখিনি নিচিনা মই কম কম পানী লৈ পেলাই কেইবাবাৰো খচি আছোঁ, মানে কি এবাৰতে গোটেই পানীবোৰ দি দিয়া নাই, অলপ খচিছোঁ আকৌ অলপ পানী দিছোঁ, অলপ খচিছোঁ আকৌ অকণমান পানী দিছোঁ, তেনেকৈহে দিছোঁ, একেবাৰে সৰহ পানী দি দিয়া নাই। এইখিনি মোৰ খচি হৈ গ'লগৈ, মই পূৰা খচি ল'লোঁ, এতিয়া অকণমান পানী সৰহকৈ দি দিছোঁ, আপোনালোকে যদি হাতেৰে বেয়া পায় তেনেহ'লে চামুচ ল'ব পাৰে, কিন্তু চামুচ দি খচিলে আচলতে ভাল নহয়, হাতেৰে দি খচিলেহে ভাল হয়। গতিকে এইখিনি মই এতিয়া ধুনীয়াকৈ খচি লওঁ, কিমানটো মই ৰাখোঁ সেইটো দেখাম বাৰু, হাতেৰে যিমানটো পাৰোঁ খচি ল'লোঁ, তাৰপাছত চামুচ ব্যৱহাৰ কৰিছোঁ। এতিয়া মোৰ এইখিনি ফেটি হৈ গ'ল, ধুনীয়াকৈ ফেটি ল'লোঁ এইখিনি, যিমান পাৰোঁ ক'ৰবাত এটা দুটা গোটা থাকিলে একো নাই, পাছত ধান খাই যাবগৈ,
এইটো চুই দিওঁতে ভাং খাই গ'লগৈ। এতিয়া মই কি কৰিম, ভাগ কৰি ল'ম। আপোনালোকে থাম্বনেইলটোত চাগে ধৰিব পাৰিছিলে ন, কালাৰফুল বনাইছিলোঁ যে। বহুতে ভাবি থাকে এইটো কেনেকৈ হয়, এতিয়া মই আজি দেখাই দিওঁ আপোনালোকক। এয়া দেখিছেনে, মই এইটো বাতিত আৰু যিটো ফুটিছিলোঁ সেইটো এইটো গোটেইকেইটাতে মই সদায় চাৰি ভাগ কৰি লৈছোঁ। মই দেখা মোৰ ওচৰত কিছুমান ফুড কালাৰ আছে, এইটো দেখিছেনে, এটা এইটো এটা এইটো। ভালকৈ পোহৰটো অহা নাই নেকি ধৰিব পৰা নাই, এই দুটা আৰু এইটো আছে, এইটো ৰেড। এইকেইটা মোৰ ফুড কালাৰ আছে, এটা গ্ৰীণ, এটা ৰেড, এটা য়েল্ল'। গতিকে মই গোটেইকেইটা আপোনালোকক দি দেখাওঁ, তাৰপিছতে ধৰিব। আৰু এটা হোৱাইট ৰাখিম। আৰু মই অলপ কি লৈছোঁ জানেনে, নাৰিকল। এই নাৰিকলখিনি আচলতে মই কালিয়ে মানে মিক্সিত মাৰি চেনি অকণমান দি পেলাই গোটেইখিনি ভাজি থৈছোঁ। বহুত বেছিকৈ নহয়, অলপকৈ। নাৰিকলৰ লাডু কৰোঁতে যিমান চেনি দিয়া কিনো তাতকৈ কমাই দিব, নহ'লে পিঠাটোত খাই বেয়া লাগে বেছি চেনি হ'লে। কে মই এনেদৰে ভাজি লৈছোঁ, এইখিনি মোৰ ৰেডি আছে নাৰিকল ভজাখিনি। যিহেতু মইতো ৰেচিপি নাই দিয়া, কিন্তু দিম আৰু চেনি অকণ দি ভাজিহে ল'ব লাগে, এইখন ভাজি ল'লে হৈ যাব। আৰু ইয়াতে এতিয়া মই কি কৰিম, অকণমান অকণমান ফুড কালাৰ চবতে দি দিম। এতিয়া মই প্ৰথমে বগাটো, যিটো একদম হোৱাইট ৰাখিছিলোঁ ন বগাটো, সেইটোকে বনাই দেখুৱাইছোঁ। আৰু আপোনালোকক এটা কথা কওঁ, যদি আপোনালোকৰ কোনোবা একদম নতুনে বনাইছে তেনেহ'লে কি কৰিব, অকণমান ৰিফাইন ঘঁহি ল'ব। মই অকল ৰিফাইন নাই ঘঁহা, আপোনালোকে অকণমান ৰিফাইন ঘঁহি ল'ব। ৰিফাইন ঘঁহিলে কি হ'ব, তাৱাখন লাগি নধৰে, পটককৈ এৰা খাই যাব। আৰু ঢাকি দিব লাগিব এইখিনি। মই এখন ঢাকন দি অকণমান ঢাকি লৈছোঁ, তেতিয়া অলপকৈ হৈ যাব। ঢাকনখন আঁতৰাই ল'ম, আঁতৰাই পেলাই অকণমান নাৰিকল দি দিম। মোৰ হাতৰ কালাৰ লাগি আছে, ট্ৰিগন কৰিব নাৰিকল। বহুত বেছিকৈও নাৰিকলটো নিদিব, নহ'লে খাই বেয়া লাগে। বহুতে ভালো পাব পাৰে বা নাৰিকলটো সৰহ হ'লে, কিন্তু এইটোত অকণমান লাগিলেই মুখত খুবেই ভাল লাগে, সেইকাৰণে মই বহুত বেছি বেছিকৈ নিদিওঁ। বুজিছেনে, মোৰ অলপকৈ হৈ গ'ল। এতিয়া কি কৰিম, এইটো উলিয়াই দিম। গতিকে মই এইটো পিঠা ৰেডি হৈ গ'ল, এইটো নমাই লওঁ। এনেদৰে এতিয়া মই দ্বিতীয়টো পিঠাও বনাই ল'ম। প্ৰথম পিঠাটো অকণমান বেয়া হ'ব পাৰে, কেলৈ কৈছোঁ যে তাৱাখন প্ৰথমে দিয়া হয় ন, সেইকাৰণে। এতিয়া মই দ্বিতীয় পিঠাটো এনেদৰে বনাই ল'ম। দ্বিতীয় পিঠাটোতো মই নাৰিকল ভৰাই ল'লোঁ, ভৰাই পেলাই এনেদৰে উলিয়াই দিছোঁ। এতিয়া মই একেটা প্ৰচেছতে য়েল্ল' কালাৰৰ যিখিনি আছিলে সেইখিনি লৈছোঁ, ইয়াৰখিনিও ইয়াতে দি বনাই দিম। এতিয়া এক্সট্ৰা যদি ওপৰত থাকে তেনে এনেকৈ আঁতৰাই দিব পাৰিব। ইয়াৰ ঢাকনখন আঁতৰাই দিছোঁ আৰু ইয়াতো এতিয়া নাৰিকল অকণ দি লওঁ, আৰু এতিয়া লাহেকৈ উলিয়াই দিম। আপুনি যিমানে বনাই থকা হয় প্ৰেক্টিচটো সিমানেই ভাল হয়, প্ৰথমকেইটাতকৈ পিছৰকেইটা ভাল হৈ হৈ গৈ থাকে। গতিকে মোৰ এইটো য়েল্ল' কালাৰটো হৈ গ'ল, এতিয়া মই বেলেগ এটা কালাৰ বনাম। মই আপোনালোকক প্ৰতিটো কালাৰৰে এটা এটাকৈ বনাই দেখাই দিছোঁ, নহ'লে ভাল নালাগিব ন, সেইকাৰণে। যেনে প্ৰথম মোৰ বগাকেইটা বনাওঁতে ভাল হোৱা নাছিলে, কাৰণ মই প্ৰথম দিছিলোঁ যে, সেইকাৰণে। আৰু যিমানে বনাই থকা হয় সিমানে ভাল হৈ হৈ গৈ থাকে। এতিয়া ঢাকনখন দাঙি দিওঁ আৰু নাৰিকল দি দিওঁ। ইয়াত নাৰিকল দিয়া হৈ গ'ল, এতিয়া মই এইখিনি পকাই লওঁ। আৰু ডাঠ হ'লেও পকাবলৈ অকণমান অসুবিধা হয়, দেখিছেনে, মোৰ এইটো হৈ গ'ল।
গতিকে সেইখিনি দেখিছেনে মই আপোনালোকক দেখুৱাবলৈ ধুনীয়াকৈ সজাই দিলোঁ। আৰু এনেকৈ যদি আপোনালোকে আলহী চালহী আহিলে সজাই দিয়ে ন, কিমান ভাল লাগে, বিহুটো খাই ভাল লাগে, বা এনেও আলহী আহিলে সজাই দিলে খুবেই ভাল লাগে। গতিকে কেনেকুৱা পালে আপোনালোকে জনাবচোন, ইমান সহজ। আৰু ফুড কালাৰবোৰৰ দামো বেছি নহয়, 15 টকা 20 টকা এনেকৈ লয় ন, কেনে কেতিয়াবা আনি এনেদৰে বনাই খাব পাৰি, ভাল লাগে। সদায় বগাটো খাই খাই আমনিও লাগে, এনেদৰে খায়ো কালাৰ দি ভাল লাগে, বেয়া নালাগে। গতিকে আপোনালোকেও এনেদৰে যোনে যোনে মোক কৈ আছিলে বনাবলৈ, জনাই দেখুৱাবলৈ, তেওঁলোকৰ কাৰণে আজি মই ভিডিঅ'টো দিলোঁ। গতিকে আমি পিঠা খালোঁ, পিঠা খাই মেলি আজৰি হ'লোঁ, আৰু এতিয়া আৰু নহয় এইটো পঢ়িব সময় হৈছে, আৰু এতিয়া পঢ়িব, চাহ তাহ খাই মেলি আজৰি হ'ল। আৰু মোৰ আজি এই ৰেচিপিটো আপোনালোকক কেনেকুৱা লাগিলে জনাব, হয়তো বহুতেই বনায়, গতিকে চবে বহুতৰে ভাল হয়, কিছুমানত নুঠে বুলি কৈছে, তেওঁলোকৰ কাৰণেহে দিছোঁ আচলতে ৰেচিপিটো। কেনেকুৱা লাগিলে জনাব, ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, নতুন যদি কোনোবাই চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। নতুন আকৌ এটা ভিডিঅ'লৈ সেই পাকৰ মাজলৈ ধন্যবাদ।